নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক ক্ৰিসেণ্টিমামৰ পৰা কিদৰে কাটিং লগাব পাৰি, ক্ৰিসেণ্টিমামৰ এটা পুলিৰ পৰা আপোনালোকে কিদৰে বহুত পুলি বনাব পাৰিব, তাকো এতিয়া বাৰিষা কালত আপুনি কাটিং লগাব পাৰিব, সেইটো মই আপোনাক আজি দেখুৱাবলৈ গৈ আছোঁ। তো ভিডিঅ'টো শেষলৈকে চাব। বন্ধুসকল, আপোনালোকৰ ঘৰত যদি ইন্দ্ৰমালতী ফুল আছে, যিকোনো ৰঙৰ ইন্দ্ৰমালতী ফুল হ'লেও আপুনি তাক এইদৰে সম্পূৰ্ণ ধৰণে যিমানখিনি ডাল আপোনাৰ টাবৰ ওপৰত ওলাই আছে সেইখিনি আপুনি এনেদৰে ভালকৈ কেঁচি বা আপোনাৰ চোকা পুৰণাৰ এখনে কাটি লওক। তাৰপিছত আপুনি কি কৰিব মই আপোনাক ভিডিঅ'ৰ শেষত দেখুৱাই আছোঁ, আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক। বন্ধুসকল, যিকোনো পুলি লগাওঁতে যদি আপুনি ৰুটিং হৰমন ব্যৱহাৰ কৰে, তেতিয়াহ'লে সেই কাটিংটো আপোনাৰ গ্ৰ' হওঁতে, তাত ৰুট ডেভেলপ হওঁতে কিছু সুবিধা হয় আৰু সোনকালে হয়। তো আপোনালোকৰ ওচৰত যদি ৰুটিং হৰমন নাই, তেনে কোনো ইমান বিশেষ প্ৰব্লেম নাই, বিশেষ অসুবিধা নাই, আপোনালোকে এনেকৈ পাতটো ইয়াৰ আঁতৰাই লওক প্ৰথমতে। তাৰপিছত আপোনালোকে ইয়াত অলপ যদি ৰুটিং হৰমন নাই, তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট ডিপ কৰি দিব পাৰে, আৰু যদি ৰুটিং হৰমন আছে তেন্তে অলপ ৰুটিং হৰমন এনেকৈ তলত লগাই ল'ব। লগাই লৈ আপোনালোকে বালিত ধুনীয়াকৈ এনেকৈ গুজি দিব, আৰু আপুনি এইটো লক্ষ্য কৰিব যাতে এয়াৰ টাইট হৈ যায়। এনেদৰে আমি গোটেইখিনি কাটিং বালিত লগাই ল'ম, আৰু যদি আপোনাৰ ওচৰত এনেদৰে বালিৰ বেট নাই, তেন্তে আপুনি বালি আৰু ককোপিট মিক্স কৰি টাবত দি আপুনি তাত অলপ প্ৰথমতে পানী ঢালি তাৰপিছত আপুনি যিকোনো কাটিং তাত লগাব পাৰিব। আৰু যদি আপুনি বালিত কাটিং যদি গ্ৰ' কৰে, তেতিয়াহ'লে তাৰ চান্সটো বেছি থাকে গ্ৰ' হোৱাৰ, কাৰণ বালি আপোনাৰ এণ্টিফাংগাল হয়, বালিত ফাংগাছটো আপোনাৰ নহয়, সেইকাৰণে বালিত কাটিং গ্ৰ' কৰিবলৈ বহুত সুবিধা হয়। এনেদৰে গোটেইখিনি কাটিং আপুনি টাবত বা এনেকৈ বালিৰ বেডত আপুনি লগোৱাৰ পিছত, যদি আপুনি টাবত লগাই সেই টাবটো আপুনি ছাঁ পৰা ঠাইত ৰাখক, আৰু যদি বালিৰ বেডত লগায় তেন্তে বালিৰ বেডখন এনেকুৱা জেগাত বনাওক য'ত আপোনাৰ মিনিমাম 6 ঘণ্টামান যাতে ছাঁটো মানে পৰি থাকে, তাত বেছি ৰ'দ পৰিব নালাগে, বহুত বেছি ৰ'দ পৰিলে অসুবিধা হ'ব, কাটিংখিনি সোনকালে মৰি যোৱাৰ চান্স থাকিব। তো গাইজ, এয়া মই কিছুদিনৰ আগতে পুলি লগাইছিলোঁ, কাটিং লগাইছিলোঁ, ইয়াৰ ৰ'দ আপোনাৰ আহি গ'ল, এইখিনি মই আপোনাৰ ঠোঙাত শ্বিফ্ট কৰি দিলোঁ, তো আপোনালোকে দেখা পাইছে এইখিনি মই ঠিক এনেদৰে বালি ব্ৰেডতে লগাইছিলোঁ। বন্ধুসকলে, এয়া দেখিবলৈ পাইছে মই কিছুদিন আগতে এনেকৈ কাটিং লগাইছিলোঁ এবাৰ, সেয়া মই আপোনাৰ এনেদৰে পেকেটত শ্বিফ্ট কৰিলোঁ, ট্ৰান্সপ্লাণ্ট কৰি দিলোঁ। এইটো কাটিং আপুনি কি সুন্দৰভাৱে গ্ৰ' হৈছে আপুনি চাওক। আৰু কাটিং পুলিৰ পৰা চবতকৈ বেছি ফুল বা ফল ল'ব পাৰি সেইটো কথা হয়তো আপোনালোকে জানেই। তো যদি আপোনালোকে কাটিঙৰ পৰা এনেদৰে গ্ৰ' কৰে, তেতিয়াহ'লে বেছি ভাল ফুলৰ আশা কৰিব পাৰিব। বন্ধুসকল, যদি আপোনালোকে এতিয়া জুলাই বা আগষ্ট মাহত আপোনালোকে যদি এইখিনি কাটিং বালিত বা এনেকৈ মাটিত আপোনালোকে গ্ৰ' কৰিব বিচাৰে, তেন্তে আপোনালোকে ছেপ্টেম্বৰত ইয়াক ট্ৰান্সপ্লাণ্ট কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে যিটো টাবৰ পৰা কাটিং কাটি আনিলে, ক্ৰিসেণ্টিমামৰ যিটো পুলিৰ পৰা আপোনালোকে কাটিং এনেকৈ লৈ আনিছে, সেই পুলিটোত আপোনালোকে অলপ ফাংগিচাইড পাউডাৰ স্প্ৰে কৰি দিব বা আপোনাৰ টাবটোত অলপ ছটিয়াই দিব। আৰু যদি ফাংগিচাইড পাউডাৰ আপোনাৰ ওচৰত নাই, তেন্তে আপুনি অলপ হালধি তাত ছটিয়াই দিব পাৰে। আৰু মন কৰিব সেই টাবটো যাতে আপোনাৰ যেতিয়ালৈকে উইণ্টাৰ নাহে, যেতিয়ালৈকে ঠাণ্ডাৰ দিন নাহে, তেতিয়ালৈকে আপোনালোকে এনেকুৱা জেগাত ৰাখক য'ত আপোনাৰ ইনডাইৰেক্ট ছানলাইটটো পাই থাকে, আৰু ডাইৰেক্ট ছানলাইটটো এটলিষ্ট 2 ঘণ্টামানৰ কাৰণে ডাইৰেক্ট ছানলাইটটো যাতে গছজোপাই পায়। তো আপোনালোকে ইমানখিনি কথা মন কৰক, ক্ৰিসেণ্টিমাম আপোনালোকে সুন্দৰভাৱে গ্ৰ' কৰিব পাৰিব। আৰু ক্ৰিসেণ্টিমাম এটা বহুত সুন্দৰ ফ্লাৱাৰ, এইটো আপোনাৰ জাপানৰতো নেশ্যনেল ফ্লাৱাৰ হিচাপে স্বীকৃতি পাই থৈছে ইন্দ্ৰমালতী ফুলে। যেনেকৈ আমাৰ ভাৰতৰ আপোনাৰ পদুম ফুল হয়, তেনেদৰে আপোনাৰ লটাছ হয়, তেনেদৰে আপোনাৰ ক্ৰিসেণ্টিমাম জাপানৰ নেশ্যনেল ফ্লাৱাৰ হয়। তো আপোনালোকে এইটো ফ্লাৱাৰ ঘৰত লগাওক বহুত। তো গাইজ, নেক্সট লগ পাম এনেদৰে এটা নতুন ভিডিঅ'ত, তেতিয়ালৈকে আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে মোৰ নতুন ভিডিঅ' নটিফিকেশ্যন আপুনি চবতকৈ প্ৰথমতে পাই যায়।